আৰু লগতে কিতাপৰ এমেচাৰ গ্ৰুপৰ আৰু কিতাপৰ টাউন ক্লাবৰ সদস্যসকলক মই আন্তৰিক ধন্যবাদ আৰু প্ৰণাম জনাইছোঁ। জুবিন গাৰ্গ কেৱল এজন শিল্পী নহয়, তেখেত আমাৰ বাবে আছিল এটা আৱেগ, এটা অনুভৱ, প্ৰজন্মৰ স্বপ্ন। আজি যিহেতু তেখেত আমাৰ মাজত নাই, কিন্তু তেখেত সদায় আমাৰ মাজত অমৰ হৈ থাকিব। আমাৰ প্ৰেমৰ হৃদয়ৰ প্ৰতিটো স্পন্দনত তেখেত অমৰ হৈ থাকিব। আজি তেখেতৰ স্মৃতি, তেখেতৰ শ্ৰদ্ধাঞ্জলি জনাই মই এটা কবিতা আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। মোৰ প্ৰতিবাদী সত্তাৰ পৰিধি তহঁতে বুজি নাপাবি। মই নদীৰ পৰা সাগৰলৈ যাব পাৰোঁ, সাগৰৰ পৰা নদীলৈ ঘূৰিও আহিব পাৰোঁ। মাথো মোৰ ৰং সলনি হ'ব, পানীৰ সোৱাদ সলনি হ'ব। পাৰে পাৰে এৰি থৈ যাম অকল বালি বালি আৰু বালি। বালি বৰ হিংস্ৰ, ঠাণ্ডাত শুকাই দিব তোৰ তেজ, গৰমত উখহাই দিব তোৰ দুভৰি। খোজ কাঢ়িব পাৰ যদি আহিবি, মই চুমা খাম তোৰ ৰক্তাক্ত দুভৰিত। বি ৱাটাৰ, বি শ্যাডলেছ। ধন্যবাদ। জুবিন দা, তোমাৰ সুৰ আছিল নদীৰ ধাৰ, অসমৰ প্ৰাণৰ স্পন্দন। ঈশ্বৰেৰে আমি সৃষ্টি, প্ৰকৃতিৰ বুকুত আমি সৃষ্টি হৈছোঁ, ঈশ্বৰে আমাক সৃষ্টি কৰিছে। নদী আজি নিশ্চুপ হৈ পৰিলেও তাৰ প্ৰতিধ্বনি থাকিব যুগ জীৱন। অসমবাসীৰ হৃদয়ত তুমি আছিলা এক অনন্ত সুৰ, তোমাৰ গানেই আছিল আনন্দৰ ভাষা, দুখৰ সান্তনা। আজিৰ এই অশ্ৰুসিক্ত মুহূৰ্তত তোমাৰ বিৰাট অৱদানক আমাৰ প্ৰণাম আৰু স্নেহৰ স্মৰণেৰে চিৰস্মৰণীয় কৰিম। আমাৰ তিতাবৰ এমেচাৰ গ্ৰুপে অমৰ সংগীতজ্ঞ জুবিন গাৰ্গলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি তোমাৰ সুৰৰ স্মৃতিত শোকাহত হৈ ৰ'ল। তুমি যেতিয়া নাই, তোমাৰ সুৰে আমাৰ হৃদয়ত চিৰকাল জীৱন্ত হৈ থাকিব। প্রতিকরতর প্রভাতি ভুলে কব তোমাকেই মোর কথা, প্রতিতে ঘড়ি লিখা শুনে কব তোমাকেই মোর কথা। ঝুমহার বাতে মোর বহু যুগের আসর, এন্ধারের কথা মোর বহু দিনরে আসর। নিজরাত গানকে কব তোমার বুকু।
শুভ খুজিলে মোৰ দুহাতে দি থকা তৰি সপোন আহে